হ্যালো অ্যান্ড ওয়েলকাম টু এম আর ক্রিয়েশনস। যিবোৰ ষ্টুডেণ্টে 2021 চনত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিবা, তোমালোকৰ কাৰণে এটা বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' হয় এইটো। আজি এইটো ভিডিঅ'ত মই আলোচনা কৰিম 2021 চনৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ইংলিছ গ্ৰামাৰৰ কোনখিনি টপিক তোমালোকে চাব লাগিব, কেনেকৈ এনচাৰ লিখিলে তোমালোকে গ্ৰামাৰত ফুল মাৰ্কছ পাবা, গ্ৰামাৰত এনচাৰ লিখোঁতে কোনখিনি ভুল তোমালোকে কৰিব নালাগে, ইয়াৰ লগতে মই তোমালোকক ইংলিছত মাৰ্ক পোৱাৰ শ্বৰ্ট কিছুমান ট্ৰিক আজি এইটো ভিডিঅ'ৰ যোগেদি জনাই দিম। চ' প্ৰথমতে তোমালোকে চোৱা, এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষাৰ কাৰণে কি 30% চিলেবাছ কমাই দিয়া হৈছে। আৰু ইতিমধ্যে ভাল খবৰ আহিছে তোমালোকৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ফেব্ৰুৱাৰীত নহ'ব, মাৰ্চত হ'ব এইবাৰ পৰীক্ষাটো। চ' তোমালোকৰ যিহেতু মাৰ্চত পৰীক্ষা হ'ব, এই পৰীক্ষাত 30% কমাই দিয়া হৈছে, তো দুই ফালৰ পৰা সুবিধা হৈছে এতিয়া। চ' যিহেতু তোমালোকৰ টাইম এতিয়া অলপ বঢ়াই দিয়া হৈছে, তোমালোকৰ হাতত টাইম এতিয়া বেছি আছে, তো তোমালোকে প্ৰিপেৰেশ্যন ভালকৈ কৰি থাকা। এতিয়া প্ৰিপেৰেশ্যন কৰিব যাওঁতে তোমালোকে ইংলিছত বহুতেই টান পায়, তো ইংলিছ গ্ৰামাৰ পৰ্চনখিনি তোমালোকে কেনেকৈ কভাৰ কৰিবা ইমান দিনৰ ভিতৰত? এতিয়া ধৰা আৰু 2-3 মাহ আছে, তো এই 3 মাহৰ ভিতৰত তোমালোকে গ্ৰামাৰ পৰ্চনটো কেনেকৈ কভাৰ কৰিবা? প্ৰথমতে আলোচনা কৰিম হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে। হায়াৰ ছেকেণ্ডেৰীত এইবাৰ তোমালোকৰ কি কি টপিকছ চাব নালাগে, টপিকছ টু বি ৰিলেটেড ইয়াতে কৈছে। চোৱা, প্ৰথমতে জানি ল'বা কি কি টপিক আহিব, কি কি নাহে। তো কি কি নাহে যদি চাওঁ, এইবাৰ তোমালোকে ৰাইটিং স্কিলৰ পোষ্টাৰ চাব নালাগে, ফৰ্মেল বা ইনফৰ্মেল ইনভিটেশ্যনছ এণ্ড ৰিপ্লাইজ চাব নালাগে, আৰু লেটাৰ টু দ্য এডিটৰ তোমালোকে চাব নালাগে। তো হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাত তোমালোকৰ চাবা ৰাইটিং স্কিলৰ পৰা টোটেল 25 মাৰ্কছ আহে। তো এই 25 মাৰ্কৰ ভিতৰত তোমালোকে কি কি চাবা একদম শ্বৰ্ট? প্ৰথমতে তোমালোকে চাবা নটিছ বা এডভাৰটাইজমেণ্ট, নটিছ অৰ এডভাৰটাইজমেণ্ট, ইয়াতে তোমালোকৰ 5 মাৰ্ক থাকিব, একদম 100% কমন। নটিছ অৰ এডভাৰটাইজমেণ্ট এইবাৰ আহিব তোমালোকৰ। 2 নম্বৰ, এইটো 10 মাৰ্কৰ কাৰণে চাবা তোমালোকে, সেইটো হৈছে ৰিপৰ্ট ৰাইটিং, ৰিপৰ্ট ৰাইটিং, ইংলিছ ৰিপৰ্ট ৰাইটিং। তো ৰিপৰ্ট ৰাইটিং তোমালোকে চালেই হ'ব, ফেকচুৱেল ডিছক্ৰিপশ্যন এইবাৰ নালাগে, বুজি পালা? নটিছ বা এডভাৰটাইজমেণ্ট ৰাইটিঙৰ যিকোনো এটা চাব লাগিব, আৰু ৰিপৰ্ট ৰাইটিং চাব লাগিব এইবাৰ 10 মাৰ্কৰ কাৰণে। আৰু 3 নম্বৰ আহিব কি জব এপ্লিকেশ্যন, তোমালোকৰ যিটো লেটাৰ টু এডিটৰ এইবাৰ গুচাই দিয়া হৈছে, তো জব এপ্লিকেশ্যন তোমালোকে চাব লাগিব এক্সামৰ কাৰণে, এইটো থাকিব 10 মাৰ্কছ। চ' প্ৰথমতে চোৱা 25 মাৰ্কছ তোমালোকৰ গ্ৰামাৰৰ মই কৈ দিলোঁ। ফাৰ্ষ্ট চাবা নটিছ অৰ এডভাৰটাইজমেণ্ট, তাৰপিছত লাগিব ৰিপৰ্ট, ইয়াতে 10 আৰু জব এপ্লিকেশ্যনত 10। তো এই 3টা টপিক তোমালোকে চালে ইংলিছত তোমালোকে 25 ইয়াতে মাৰ্কছ পাই গ'লা আৰামছে, বুজি পালা? ৰাইটিং স্কিলৰ 25 মাৰ্কছ তোমালোকক মই দি দিলোঁ। ইয়াতে কি কি নটিছ চাব লাগিব, কি কি ৰিপৰ্ট চাব লাগিব, জব এপ্লিকেশ্যনৰ কোন কোন কুৱেশ্যন কমন লাগিব তোমালোকৰ কাৰণে, তাৰ 3টা টপিকৰ ওপৰতে মই ভিডিঅ' বনাইছোঁ। তোমালোকে যদি চোৱা নাই, মই ডিছক্ৰিপশ্যনত লিংক দি দিম, ইয়াৰ লগতে আই বটনটো লিংক পাই যাবা, বা মোৰ চেনেলত সোমাই তোমালোকে চাই ল'বা। ইয়াৰ 3টা টপিকৰ মই ভিডিঅ' বনাইছোঁ অলৰেডি, যদি চোৱা নাই মই আই বটনৰ লিংক দি দিম, তোমালোকে চাব পাৰিব, চিন্তা কৰিব নালাগে। তো ৰাইটিং স্কিলৰ 25 মাৰ্কছ তোমালোকে পাই গ'লা, এইখিনিত 25 মাৰ্ক তোমালোকৰ হৈ গ'ল। এতিয়া গ্ৰামাৰ পৰ্চনত তোমালোকে কি কি চাব লাগিব, ৰাইটিং স্কিল গ'ল গ্ৰামাৰৰ, এতিয়া আহিছোঁ মই মেইন গ্ৰামাৰ যি 20 মাৰ্ক আছে তাৰ পৰা চাবা। ট্ৰান্সফৰ্মেশ্যন অফ চেণ্টেন্সৰ যি 4 মাৰ্ক আগত আহিছিল, এইবাৰ এইটো চাব নালাগে তোমালোকে, ট্ৰান্সফৰ্মেশ্যন অফ চেণ্টেন্স তোমালোকে চাব নালাগে, বুজি পালা? এতিয়া কি কি চাব লাগিব তেতিয়াহ'লে, তোমালোকে ইংলিছ গ্ৰামাৰত টেন্স, তাৰপিছত তোমাৰ ভইচ, নেৰেশ্যন, প্ৰিপজিশ্যন, এই 4টা টপিক এইবাৰ তোমালোকে চাব লাগিব। ইয়াত এটাত যদি 5কৈ ধৰা 20 মাৰ্কছ ইয়াতে হৈ গ'ল, তো টেন্সৰ পৰা 5 মাৰ্ক আহিব, ভইচৰ পৰা 4, এনেকৈ মিলাই তোমালোকৰ কি টোটেল 20 মাৰ্ক গ্ৰামাৰত থাকিব। টেন্স, ভইচ, নেৰেশ্যন আৰু প্ৰিপজিশ্যন, এই 4টা টপিক চালে 20 মাৰ্ক পাই গ'লা, আৰু ইফালে তোমাৰ কি গ্ৰামাৰ পৰ্চনত টোটেল 25 মাৰ্কছ তাতে আছে ৰাইটিং স্কিলত। চ' এনেকৈ পঢ়ি তোমালোকে কি ৰিডিউচ চিলেবাছত 45 মাৰ্কছ গ্ৰামাৰৰ পৰা তোমালোকে পাই গ'লা। আৰু কিতাপৰ পৰা যদি চোৱা তোমালোকে মেমৰিজ অফ ছোটা চাহিব আৰু গোয়িং প্লেচেছ, এই 2টা চেপ্টাৰ পাই কমাই দিয়া হৈছে। তো তোমালোকে প্ৰথম চেপ্টাৰটো চাব লাগিব, দ্য লাষ্ট লেচন, লষ্ট স্প্ৰিং আৰু ইণ্ডিগো, এই 3টা চালে তাৰ পৰা তোমালোকে মাৰ্কছ পাই যাবা। আৰু ইফালে এই ৰোড চাইড ষ্টেণ্ডো চাব নালাগে, বাকী 3টা চালেই হ'ল, এই থিং অফ বিউটি, মাই মাদাৰ এট 66 আৰু কিপিং কোৱাইট। আৰু ইফালে ভিষ্টাছত এই 2টা চাব নালাগে, আগৰ 3টা তোমালোকে চালেই হ'ল, বুজি পালা?
তো ইংলিশও তোমালোকে এইখিনি টপিক চালে তোমালোকর কি টোটেল মানে কিতাবটো কভার হয়ে যাব আর 100 মার্কসও তোমালোকে অ্যান্সার করিব পারিবা গ্রামারর রাইটিং স্কিলর অ্যাডভার্টাইজমেন্ট তারপিছত তোমার ইফালে আছে নোটিস যিকোনো এটা চালে তারপিছত রিপোর্ট রাইটিং চাব লাগিব ইয়ার লগতে চাব লাগিব জব অ্যাপ্লিকেশন এই তিনটা টপিক চালে তোমালোকে গ্রামার রাইটিং স্কিলর 25 পাই গলা আর ইফালে গ্রামারর মানে মেইন প্রশ্ন তোমালোকে টেন্স ভয়েস নেরেশন আর প্রিপজিশন চালে 20 পাই যাবা আর বাকি কিতাবর পর তোমালোকে চাব লাগিব আর প্যাসেজ আহিব 10 মার্কসর প্যাসেজটো তো কমন দিব নয় যিকোনো প্যাসেজ আহিব পারে ইজি আহিব তো এনেকে তোমালোকে হায়ার সেকেন্ডারিত ইংলিশত মানে ভাল মার্ক পাব পারিবা আর অ্যানসার লিখোতে তোমালোকে টু দ্য পয়েন্ট লিখিবা কেনেকে অ্যানসার লিখিব লাগে ব্রড কুয়েশন বা শর্ট কুয়েশনও মই ইয়ার উপরতো ভিডিও বানাইছিল যদি চোৱা নাই চ্যানেলত সোমাই যোৱা ভিডিওটো চাই লওয়া তো অ্যানসার লিখোতে সদায় টু দ্য পয়েন্ট অ্যানসার লিখিবা যি বিচার হয়েছে তাকে লিখিবা গল এইটো হৈছে হায়ার সেকেন্ডারিত ইংলিশত কেনেকে কভার করিবা সিলেবাস কি কি চাব লাগিব গোটেইখিনি গল এতিয়া আইছো মই মেট্রিকৰ কাৰণে 2021ত যিবোৰ মেট্রিক দিব তেওঁলোকৰ মানে কি কি চাব লাগিব চোৱা মেট্রিকত তোমালোকৰ কি ফাৰ্ষ্ট তোমালোকে পেছেজ চাব লাগিব এটা আহিব চিন কিতাবৰ পৰা দিব আৰু এটা আহিব আনচিন যিকোনো ঠাইৰ পৰা 5+5 ইয়াতে 10 মাৰ্কছ আছে তোমালোকৰ তাৰপিছত তোমালোকে ৰাইটিং স্কিলত ট্ৰান্সলেশ্যন চাব লাগিব বা যিবোৰ ইংলিছ মিডিয়াম ষ্টুডেণ্ট আছে ট্ৰান্সলেশ্যনৰ পৰিৱৰ্তে ছাবষ্টেঞ্চ ৰাইটিং লিখিব পাৰে তাৰপিছত এছে বা ষ্টৰী ৰাইটিং চাব লাগিব এছে চালে ষ্টৰী চাব নালাগে বা ষ্টৰী চালে এছে চাব নালাগে মেক্সিমাম ষ্টুডেণ্টে মানে এছে লিখে কিন্তু এছেতকৈ ষ্টৰী লিখাটো বহুত ভাল বনাই লিখিব পাৰিবা নিজে তাৰপিছত লেটাৰ ৰাইটিং অৰ ৰিপৰ্ট ৰাইটিং ইয়াতে 5 মাৰ্ক থাকিব তো এইদৰে তোমালোকে ৰাইটিং স্কিলৰ যিকোনো 3টা চালে হ'ল ট্ৰান্সলেশ্যন এছে বা ষ্টৰী নাইবা ৰিপৰ্ট বা লেটাৰ ইয়াৰ পৰা যিকোনো 3টা তোমালোকে চাবা হৈ যাব কোনো প্ৰব্লেম নাই আৰু গ্ৰামাৰ ছেকশ্যনত যদি চাওঁ আমি টেন্স ভইচ নেৰেশ্যন প্ৰিপজিশ্যন ভোকেবুলাৰী চিন্থেচিছ অফ চেণ্টেন্স আৰু ভাৰ্ব ফ্ৰেছ মানে মডাল ভাৰ্ব যি থাকে আৰু চেণ্টেন্স কাৰেকশ্যন এইকেইটা চালে তোমালোকৰ ইয়াতে 20 মাৰ্কছ পাই যাবা তো ইয়াতে 17 ইয়াতে 10 আৰু ইয়াতে 20 চ' টোটেল তোমালোকৰ হৈ গ'ল ইয়াতে 47 মাৰ্কছ গ্ৰামাৰৰ পৰা হৈ গ'ল মেট্ৰিক পৰীক্ষাত টোটেল 90 মাৰ্কছৰ ভিতৰত আৰু কিতাপৰ পৰা তোমালোকে 3টা চেপ্টাৰ চালে হ'ল এলেটাৰ টু গড নেলচন মেণ্ডেলা গ্লিমছেছ অফ ইণ্ডিয়া টি ফ্ৰম আসাম এই 3টাৰ মই ভিডিঅ' বনাইছোঁ গ্ৰামাৰৰ ভিডিঅ' বনাইছোঁ তোমালোকে যদি চোৱা নাই মোৰ চেনেলত সোমাই যোৱা তোমালোকে পাই যাবা পয়েট্রি এ টাইগার ইন দ্য জু দ্য টেল অফ কাস্টার দ্য ড্রাগন আর এনিমেলস ইয়ার পরাও মানে ভিডিও বানাইছো তিনটাই মানে কভার করে দিছো পড়াই তারপর সাপ্লিমেন্টারি রিডার দ্য মিডনাইট ভিজিটর আর ফুট প্রিন্স উইদাউট ফিট এই দুটা তোমালোকে চাব লাগবে ইয়াতে চালে ফুল মার্কস পাই যাবা সো ইংলিশ তোমালোকর কিতাবর গোটেকিটা চ্যাপ্টারের মানে ভিডিও বানাইছো মোর চ্যানেল তোমালোকে পাই যাবা সোমাই যাবা আর গ্রামার সেকশনেরও বহুতখিনি টপিক কভার করেছো দুইটা বাকি আছে তো তোমালোকে মেট্রিক পরীক্ষার কারণে গ্রামারের যে সিলেবাস এইটো প্রায় সেমে আছে ইমানো চেঞ্জ হওয়া নাই তো আগর নিচিনে আছে ইয়াতে যে আছে তোমার লেটার রাইটিং অর রিপোর্ট রাইটিং ইয়াতে যিকোনো এটা চাবা এসে অর স্টোরি রাইটিং যিকোনো এটা চাবা ট্রান্সলেশন অর সাবস্টেন্স রাইটিং যিকোনো এটা চাবা তোমালোকে গল তারপর টেন্স ভয়েস নেরেশন এইবিলাক তোমালোকে কমন থাকিব তো এইবিলাক ফলো করলে তোমালোকে গ্রামারত ফুল মার্কস পাই যাবা যে সিলেবাস আছে ইয়ার লগতে তোমালোকে চোৱা এইবাৰ যিহেতু 21ত দিবা তোমালোকে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী তো 2013, 2015, 2017 আৰু 2019 এই 4টা বছৰৰ তোমালোকে কুৱেশ্যন পেপাৰ ভালদৰে ফ'ল' কৰা ইয়াৰ পৰা তোমালোকৰ 40% মান কুৱেশ্যন চাবা ৰিপিট হ'ব তো এই 4টা বছৰৰ কুৱেশ্যন পেপাৰ তোমালোকে একদম ফুল ফ'ল' কৰিবা ইয়াতে যি যি আহিছিল আৰু 2020ত অহা ব্ৰড কুৱেশ্যনখিনি চাব লাগিব তাৰ পৰা তোমালোকৰ শ্বৰ্ট কুৱেশ্যন আহিব তো এনেকৈ যদি স্মাৰ্টলি পৰা তোমালোকে স্মাৰ্টলি প্ৰিপেয়াৰ কৰা তেতিয়াহ'লে পৰীক্ষাত তোমালোকে ভাল মাৰ্কছ পাই যাবা আৰু এনচাৰ লিখোঁতে কুৱেশ্যনত যি বিচৰা হৈছে তাকে দিবা তোমালোকে ইমান বনাই লিখিব নালাগে কুৱেশ্যনত ধৰা 5 মাৰ্কৰ কুৱেশ্যন এটা আহিছে তোমালোকে 2-3 পেজ লিখিব নালাগে 1 পেজত লিখিও তোমালোকে 5 পাব পাৰা চ' যি এনচাৰ মানে যি বিচৰা হৈছে কুৱেশ্যনত সেই তোমালোকে এনচাৰ লিখিব লাগিব তাৰপিছত মেট্ৰিক পৰীক্ষা কেতিয়া হ'ব এইবাৰ চাবা ৰুটিন তোমালোকৰ কেতিয়া দিব মানে যোৱাকালি এইটো নিউজ মানে পোৱা গৈছে যে তোমালোকৰ মেট্ৰিক পৰীক্ষা কি ফেব্ৰুৱাৰী মাহত এইবাৰ নহ'ব এইবাৰ পিছুৱাই দিছে পৰীক্ষাটো কি হ'ব মাৰ্চ মাহত হ'ব তো তোমালোকৰ হাতত টাইম বহুত আছে এনেই 30% কমাই দিছে তাৰ ভিতৰত আৰু এক্সামটো যায় মাৰ্চত হ'ব তো তোমালোকৰ বহুত সুবিধা আছে এক্সামটো মাৰ্চত হ'ব ৰুটিন দিয়া নাই ৰুটিন দিব তোমালোকৰ কেইদিন পিছতে জানুৱাৰী মাহত ৰুটিনটো পাই যাবা তোমালোকে চিন্তা কৰিব নালাগে তো পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন কেনেকৈ কৰিবা তোমালোকে যিখিনি চিলেবাছ তোমালোকৰ ইনক্লুড কৰা আছে
এই সিলেবাসখানি ভালদরে ফলো করা, কি কি কিতাব পড়িবাইতে আসবা, ফার্স্ট মেইন বুক তোমালোকে একদম ফিনিশ করে লবা। মেইন বুক ফিনিশ করার পিছত তোমালোকে তোমালোকর যে বাকি নোটস আছে, তাপন পড়া, মডেল পড়া, এনআই কেবিএস পড়া বা তোমালোকে জিবিডি পড়া, এইবিলাক পিছত আহিব। তো ফার্স্ট মেইন বুক তোমালোকে ক্লিয়ার করে লওয়া, আর পরীক্ষার আগে আগে জানুয়ারি মাহত তোমালোকে প্রস্তুতি কিনে লবা। প্রস্তুতির পরা বহুতখিনি কোয়েশ্চেন কমন আহে। তো এই ধরনের মানে স্মার্টলি যদি প্রিপেয়ার করা তোমালোকে পরীক্ষাত ফুল মার্কস পাই যাবা। ইয়ার আগত মই আলোচনা করেছিল ব্রড কোয়েশ্চেনের অ্যান্সার কেনকে লিখে, যদি তোমালোকে চাওয়া নাই এটু চাই লবা, ডিসক্রিপশন লিঙ্ক দি দিম, আবার আই বটনত লিঙ্কটো পাই যাবা। তো আজের এটা ভিডিও মই ইমানত সমাপ্ত করছো, কিবা যদি বুঝি পাওয়া নাই কমেন্ট সেকশনত জানাই দিবা, আর ইয়ার পিছত এই ধরনের আরো ভিডিও পাবলাই এটু চ্যানেল সাবস্ক্রাইব করে লওয়া, আর যিমান ফ্রেন্ডস আছে তেওঁলোকের লগত শেয়ার করা। আজি এটা ভিডিও মই ইমানত সমাপ্ত করছো, থ্যাংক ইউ সো মাছ ফর ওয়াচিং দ্য ভিডিও, হ্যাভ এ গ্রেট ডে।